এক জুনত ঘটিছিল সেই ঘটনাটো ঘটনাৰ চৌব্বিছ দিনৰ পাছতো আজি কোপতিত উপনীত হ'ব পৰা নাই কোনো দায়িত্ব আৰক্ষীৰ পৰা দিয়া হ'ল চি আই ডিক অগ্ৰগতিৰ নামত সুনীলৰ পত্নীয়ে মানিব নোৱাৰা কেইটামান পৰামৰ্শ এইবাৰ কিবা এটা হ'ব আৰক্ষীৰ পিছত আৰক্ষী বিষয়াৰ পিছত বিষয়া আৰু জেৰাৰ পিছত জেৰা বিষয়াৰ বগা ইন'ভা ঢকুৱাখানাৰ অলিয়ে গলিয়ে আগবাঢ়িছে কিন্তু তদন্ত সদ দিশত আগবাঢ়িছেনে এক জুনত ঘটিছিল সেই ঘটনাটো ঘটনা চৌব্বিছ দিনৰ পিছতে আজিলৈকে সঠিক উপনীত হ'ব পৰা নাই কোনো তদন্তৰ দায়িত্ব আৰক্ষীৰ পৰা দিয়া হৈছে চি আই ডিক অগ্ৰগতিৰ বাবে কেইটামান মানিব নোৱাৰা সুনীলৰ পত্নীৰ পৰামৰ্শ উত্তৰ দিব নোৱাৰা কেইটামান প্ৰশ্ন হীৰত সেন্দুৰ কিয় নলয় বিধৱা সাঁচ নিপিন্ধ যিমান বাগৰিছে আশা সিমানে হেৰুৱাইছে সুনীলৰ পত্নী তাৰ পিছতে ঢকুৱাখানাত হাৰিয়া হাৰিয়ে গাড়ী গুজৰাটৰ প্ৰাক্তন আৰক্ষী ফৰেঞ্চিকজ্ঞ ফৰেঞ্চিক দলৰ ফৰেঞ্চিকৰ বিশেষজ্ঞ কেশৱ কুমাৰৰ নেতৃত্বত চি আই ডিৰ এছ পি অমৃত ভূঞা অমৃত ভূঞাৰ নেতৃত্বত আৰক্ষী ঘটনাস্থলীত হাপতিয়া চেতিয়া গাঁৱৰ আৰক্ষী সঞ্চালক উপস্থিত হৈ বিভিন্ন দিশ তন্নতন্নকৈ চালে বিষয়া জানে ইয়াৰ মাজতে আহে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ তদন্ত সঠিক দিশত পৰিলে বহু কথাই ওলাব ঘৰৰ মানুহকে জেৰা কৰি থকা কোনো অৰ্থ নাই সুনীল গগৈৰ পত্নীয়ে কৈছে যে তদন্ত সঠিক দিশত আগবাঢ়ি গ'লে সকলো কথাই ওলাই পৰিব যিহেতু নেকি সুনীল গগৈ ক'ত আছে আৰু জাহাংগীৰ কেনেকুৱা মৃত্যু হৈছে সকলো কথাই ওলাই পৰিব যিহেতু নেকি সঠিক দিশত তদন্ত আগবাঢ়িলে সকলো কথা ওলাই পৰিব বুলি জনাইছে সুনীল গগৈৰ পত্নীয়ে পুষ্পা গগৈ যিহেতু নেকি সুনীল গগৈৰ পৰিয়ালৰ যিহেতু নেকি তেওঁৰ ভতিজা সুনীল গগৈৰ পুত্ৰ আৰু সুনীল গগৈৰ পত্নী তেওঁৰ ঘৰৰ পৰিয়ালকে জেৰা কৰি থাকে বাৰে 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 জেৰা কৰি থাকিলেও ঘৰৰ পৰিয়ালক সকলো কথা ওলাই তেনেকুৱা নপৰে যিহেতু নেকি সকলো কথা খুলি ক'লে পুষ্পা গগৈয়ে পুনৰ সুনীল গগৈৰ পত্নীৰ মুখত জয়ন্ত গোস্বামীৰ নাম যিজন ঘোঁচখোৰ জয়ন্ত গোস্বামী কাণ্ড কাৰখানা দুৰ্নীতি নিবাৰকৰ ওচৰত ধৰা পেলাই দিছিল সুনীল গগৈ যিজন জয়ন্ত গগৈৰ গ্ৰেপ্তাৰৰ পিছত ভয় শংকা হৈছিল সুনীল গগৈ ভয় শংকাৰ কথা কৈছিল তেওঁ সতীৰ্থ বন্ধুজনক সুনীল গগৈয়ে যিহেতু নেকি জয়ন্ত গোস্বামীৰ দুৰ্নীতি নিবাৰকৰ তেওঁ ৰিলেক্সেশ্যনৰ সকলো কথা কৈছিল তেওঁৰ বন্ধুজনক যিহেতু নেকি বাঘা বাঘা জড়িত আছিল জয়ন্ত গোস্বামীৰ লগত আৰু জয়ন্ত গোস্বামীৰ ঘৰত আশী লাখ টকা উদ্ধাৰো হৈছিল যিজন জয়ন্ত গোস্বামী এতিয়ালৈকে একো এটা প্ৰশ্ন সোধা হোৱা নাই কিয় বহুত ডাঙৰ কথা আহি পৰিছে এইটো এতিয়ালৈকে কিয় জেৰা কৰা নাই জয়ন্ত গোস্বামীক এইটো বহুত ডাঙৰ প্ৰশ্ন সুনীল গগৈৰ পত্নী পুষ্পা গগৈৰ চি আই ডিয়ে হওক বা আৰক্ষীয়ে হওক বা চি আই ডিয়ে হওক চি আই ডি এ সঞ্চালক প্ৰধান সঞ্চালক ফৰেঞ্চিকৰ দলকো সকলো কোনোৱে এতিয়ালৈকে জয়ন্ত গোস্বামীক এতিয়ালৈকে তদন্ত কৰা নাই আৰু জেৰা কৰা নাই সোধ পোছ কৰা নাই কিয় এইটো সুনীল গগৈৰ পত্নীৰ প্ৰশ্ন যিহেতু নেকি সুনীল গগৈৰ পত্নীয়ে ক'লে জয়ন্ত গোস্বামী এতিয়ালৈকে কিয় জেৰা কৰা নাই বহুত ডাঙৰ কথা চি আই ডি সঞ্চালক আৰু আৰক্ষী দলে কিয় এতিয়ালৈকে জেৰা কৰা নাই সুন গগৈৰ পত্নী পুষ্পা গগৈৰ প্ৰশ্ন জয়ন্ত গোস্বামী হ'ল ডাঙৰ মানুহ টকা পইচা থকা মানুহ আৰু তেওঁ সকলোৰ লগতে হাত কৰি ৰাখিছে বুলি জনাইছে সেইটো কাৰণে এতিয়ালৈকে তেওঁক জেৰা কৰা নাই বুলি সাংবাদিকৰ আগত কৈছে যিহেতু নেকি জয়ন্ত গোস্বামীক ৰৌ বলালিৰ ডাঙৰ ডাঙৰ ৰৌ বলাৰালি মানে ফচিব বুলি কৈয়ে তেওঁক জেৰা কৰা নাই নেকি এতিয়া তাৰ বহুত ডাঙৰ সন্দেহজনক যিহেতু নেকি জয়ন্ত গোস্বামী সেইটো কাৰণে এতিয়ালৈকে জেৰা কৰা নাই তো মোৰ ভিতৰতটো ইমানতে আছিলে যদি আপোনালোকে জয়ন্ত গোস্বামীক জেৰা চলাই তেওঁক প্ৰশ্ন সোধে কিছুমান ক্লু ওলাব জয়ন্ত গোস্বামীৰ পৰাই সেইটো কাৰণে মই এই ভিডিঅ'টো বনালোঁ তো আপোনালোকে মোৰ ভিতৰত যদি চাই ভাল পালে প্লিজ আপোনালোকে লাইক চপ্ৰাই আৰু কমেণ্ট কৰি জনাওক ত' ঠিক আছে ভাই